হয় এই বস্তুটো ভাবি আমি আচৰিত পাইছোঁ যে যোৱা কিছুমান দিন ধৰি শ্ৰীৰামপুৰত এটা চেণ্ডিকেট ৰাজ চলি আছে, প্ৰত্যেকটো গাড়ীৰ বিনিময়ত 20,000 টকাকৈ লৈ আছে। তাৰ কাৰণে আমি সাধাৰণ ৰাইজে জীয়াতো ভুগিব লগা হৈছে। আজি ব্ৰইলাৰ মুৰ্গীৰ দাম ইমান নাবাঢ়িলে হয় যদি তাত চেণ্ডিকেটটো বন্ধ হ'ল হয়। আজি কিছুদিনৰ পৰা এই চেণ্ডিকেটটো চলি আছে। এতিয়া মই অসম চৰকাৰক অনুৰোধ জনাওঁ, যিটো আপোনালোকে চেণ্ডিকেট বিৰোধী যিটো অভিযান চলাইছে, যাতে শ্ৰীৰামপুৰতো অলপ নজৰ দিয়ে, শ্ৰীৰামপুৰৰ চেণ্ডিকেটটো যাতে আপোনালোকে বন্ধ কৰে, তাৰ কাৰণে মই অসম চৰকাৰক অনুৰোধ জনাইছোঁ। হয় এই কথাটো হয়তো তেওঁলোকৰো কমিশনৰ ভাগ তেওঁলোকৰ ওচৰতো যায়, জিলা প্ৰশাসন বা আৰক্ষী প্ৰশাসনত তেওঁলোকৰ ওচৰতো যায়, সেইকাৰণে তেওঁলোকে ষ্টেপ লোৱা নাই। আপোনালোকে যেনেকুৱা ধৰণে কৈছে যে বাতৰি পৰিৱেশন কৰাৰ পিছতো তেওঁলোকে ষ্টেপ লোৱা নাই, কিন্তু চৰকাৰে কিন্তু বাৰবাৰ কৈ আছে যে আমি দুৰ্নীতিৰ বিৰুদ্ধে সদায় মাত মাতিম, চেণ্ডিকেটৰ বিৰুদ্ধে সদায় অৱস্থান কৰিম। তে সেই মুহূৰ্তত জিলা প্ৰশাসনে কিয় গুৰুত্ব দিয়া নাই, ই এটা ৰহস্যৰ আৱৰ্তত লুকাই আছে। মই তথাপিও জিলা প্ৰশাসনৰ ওপৰত আস্থা ৰাখি মই জনাই আছোঁ যে অতি সোনকালে ইয়াৰ বিৰুদ্ধে এটা বিধ ব্যৱস্থা লয়, যাতে এই চেণ্ডিকেটটো আপোনালোকক বন্ধ কৰে, তাৰ বাবে মই আহ্বান জনাইছোঁ।